এই দুর্নীতি কেলেঙ্কারির উপর আমি এখনই রাজহুয়া সভা পতা হয়েছিল। সেই রাজহুয়া সভাখনিল সকল গাঁৱৰ রাইজ ওলাই আহিছিল। সেই রাইজ মানে আমার লগত যিমান রাইজ জড়িত হৈ আছে সেই রাইজবোৰক এতিয়া অনান্য ভাবুকি প্রদান কৰিছে তেওঁলোকে যে চৰকাৰৰ পৰা একো বস্তু নাপায়। তহঁতৰ যিখিনি লিষ্টত আৰু এঘৰ কাৰণে লিষ্টত নাম আছে সেই নামবোৰ কাটি দিয়া হ'ব আজিৰ পৰা বুলি ভাবুকি দিছে। আৰু আমাৰ গাঁৱত যিখিনি আৰু এঘৰ আহিছে সেইবোৰৰ কাৰণে প্ৰত্যেকগৰাকী মহিলাৰ পৰা 2000 টকা লৈছে আৰু আৰু জব কাৰ্ড লেটিন সেইবোৰ অৰুণোদয় আঁচনি সেইবোৰৰ পৰাও মানে পইচা লোৱা হৈছে বুলি মই জানিছোঁ। ফোন কৰিছে তেওঁক ভাবুকি দিছে তহঁতক গুৰি গুচলি খতম কৰি দিম আৰু তহঁতক ঘৰখন শেষ কৰি দিম, তই মানে এনেকৈ মিটিঙত জড়িত হৈ আছ, এইবোৰ নিউজত ওলাইছ বুলি পিনি মানে তেওঁকো মানে অন্যান্য হাৰাশাস্তি কৰিছে আলফা বুলি পিনি কৈছে। কিন্তু মোৰ মতেতো আলফা নহয়, এইটো ভুৱাই হ'ব পাৰে। আমি আলফাক দুখ দিব নাযাওঁ, কেতিয়াও আলফা হ'ব নোৱাৰোঁ। এইখিনি মই চৰকাৰক অনুৰোধ কৰিছো যে মোৰ ফালৰ পৰা আমাৰ মানে গাঁৱত যিখিনি সমস্যা চলি আছে সেই সমস্যাখিনি তেওঁ সমাধান কৰি দিয়ক বুলি। আৰু ভাইটিক অসীম চেতিয়াক যিহেতু এনেকুৱা ভুৱা আলফাৰ পৰা হাৰাশাস্তি কৰিছে সেইখিনি মই তেওঁৰ এই উচিত বিচাৰ হ'ব লাগে, তেওঁৰ ওপৰত এই তদন্তটো চলাই নিবলৈ মই মোৰ ফালৰ পৰা অনুৰোধ কৰিছো।